ক্রিকেটৰ জৰত আক্ৰান্ত হৈ থকাৰ সময়তে দ্য টছৰ বিষয়ে ইনষ্টাগ্ৰাম হেণ্ডেলত ভাৰতীয় ক্ৰিকেটাৰ জসপ্ৰীত বুমৰা আৰু সূৰ্য কুমাৰ যাদৱে দি এটা পষ্টে ব্যাপক চৰ্চা লাভ কৰিছে। ইপিনে খেলুৱৈসকলৰ পত্নীয়েও এই বিষয়ে সামাজিক মাধ্যমত পষ্ট দিয়াৰ পিছতে দ্য টছ কি সেয়া জানিবলৈ লাখ লাখ ছ'চিয়েল মিডিয়া ব্যৱহাৰকাৰীৰ মাজত এতিয়া কৌতূহলৰ সৃষ্টি হৈছে। দ্য টছৰ বিষয়ে সামাজিক মাধ্যমত ব্যাপক চৰ্চা চলি থকাৰ সময়তে ছানফিছ টিপিয়ে এটা পষ্ট কৰাৰ পিছত সকলো জল্পনা কল্পনাৰ অন্ত পৰে। আইচিচি লিমিটেডৰ এটা জনপ্ৰিয় নুডল এণ্ড পাস্তা ব্ৰেণ্ড হৈছে ছানফিছ টিপ, যাক সহজতে প্ৰস্তুত কৰি খাব পৰা যায় আৰু ই অধিক সুস্বাদু। দেশৰ এই জনপ্ৰিয় ব্ৰেণ্ড ছানফিছ টিপি বিজ্ঞাপনৰ সৈতে জড়িত হৈ আছে দেশৰ জনপ্ৰিয় ক্ৰিকেটাৰ ৰাহুল দ্ৰাবিড়, জসপ্ৰীত বুমৰা, সূৰ্য কুমাৰ যাদৱ। দেশৰ জনপ্ৰিয় ক্ৰিকেটাৰসকল ছানফিছ টিপিৰ বিজ্ঞাপনৰ সৈতে জড়িত হৈ পৰা তেতিয়া গ্ৰাহক তথা খেলুৱৈসকলৰ মাজতো অধিক জনপ্ৰিয়তা বৃদ্ধি পাবলৈ ধৰিছে। ओए स्काय, नेक्स्ट गेम मेरा। सॉरी, माय कंसोल, माय रूल्स। अरे गली क्रिकेट थोड़ी है कि तेरा बैट तू खेलेगा। भाई, बॉयज, ईपी टॉस करते हैं। लॉन्गर ईपी विंस। गो। ए चीटिंग मत कर, चीटिंग करना है मैंने देखा, सर ने भी देखा, तूने अभी फोक घुमाया। मुझे बोलो रे, तू ही चीटिंग कर रहा है। कितना चीटिंग करेगा रे? लॉन्ग नॉनस्टिकी विद वेजीज, ईपी है इंडिया की चॉइस। कल टीम बस के विंडो सीट पे तो मैं ही बैठूंगा। अरे ऐसे कैसे, वो मेरी सीट है। तेरा नाम लिखा है क्या? अरे मेरी वो लकी सीट है यार। बॉयज, लेट्स ईपी टॉस। जिसका नॉन स्टिकी ईपी फॉल्स फर्स्ट विंस। गो। मेरा गिर गया। अरे क्या मेरा पहले गिरा, मेरा पहले गया। अरे सर, सर ने देखा नीचे गिरा। अरे कहां देखा सर ने? कुछ भी बोल रहा है यार, कितनी चीटिंग करेगा यार। लॉन्ग नॉन स्टिकी विद वेजीज, ईपी है इंडिया की चॉइस।